অসমত বসবাস করা ভূমিপুত্রসকলৰ ভিতৰত অন্যতম হল সোণোৱাল কছাৰীসকল। কিন্তু স্বাধীনতাৰ ইমান বছৰৰ পাছতো তেওঁলোকৰ কোনো উন্নতি নহল, তেওঁলোক উপেক্ষিত হৈ থাকিল। এই ভাষ্য সোণোৱাল কছাৰী জাতীয় সংগঠনৰ। সোমবাৰে গুৱাহাটীৰ লাজগেটত সোণোৱাল কছাৰী জাতীয় সংগঠনসমূহৰ যৌথ উদ্যোগত পালন কৰা হয় অৱস্থান ধৰ্মঘট। তেওঁলোকৰ বিভিন্ন দাবীৰ বিষয়ে ৰতন কছাৰীয়ে কয়, সোণোৱাল কছাৰীসকলৰ আত্মনিয়ন্ত্ৰণৰ কাৰণে সোণোৱাল কছাৰী জাতীয় সংগঠনৰ দীঘলীয়া দাবীত 2005 চনৰ 4 মাৰ্চ তাৰিখত অসম চৰকাৰ আৰু সোণোৱাল কছাৰী জাতীয় সংগঠনৰ মাজত সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদ 2005 চনৰ নামেৰে আমাৰ স্বায়ত্তশাসিত পৰিষদ গঠন হ'ল। আৰু স্বায়ত্তশাসিত পৰিষদ গঠন হোৱাৰ ছমাহৰ পিছতে নিৰ্বাচন স্বায়ত্ত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ কথা আছিল, যদিও আজি 7 বছৰ অতিক্ৰম কৰি যোৱাৰ পিছতে একেখন পৰিষদকে বাহাল ৰাখি মানে সোণোৱাল কছাৰী জাতিটোক যি চুক্তি সোণোৱাল জাতীয় সংগঠনৰ লগত যি অসম চৰকাৰে যি বুজাবুজি চুক্তি কৰিলে সেই চুক্তিখনক মানে তেওঁলোকে মানে আমাক মানে নেকলেক্ট কৰাৰ হেৰি হৈছে। মানে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অতি শীঘ্ৰে অনুষ্ঠিত কৰা, পৰিষদক সংবিধানৰ হস্ত অনুসৰি অন্তৰ্ভুক্ত কৰা আদি দাবীৰে অনুষ্ঠিত ধৰ্মঘটৰ বিষয়ে সোণোৱাল কছাৰী জাতীয় সংগঠনৰ সভাপতি আৰ শইকীয়াই কয়, আমাৰ মুখ্যতঃ 4টা দাবী আছে। 1 নম্বৰ হ'ল আজি 7 বছৰ দিন ধৰি সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনটো অনুষ্ঠিত কৰা নাই, গতিকে আমি অতি সোনকালেই সোণোৱাল কছাৰী স্বায়ত্তশাসিতৰ পৰিষদৰ নিৰ্বাচনটো অনুষ্ঠিত কৰিবলৈ চৰকাৰক দাবী জনাইছোঁ, যাতে সোণোৱাল কছাৰী ৰাইজে নিজৰ গণতান্ত্ৰিক অধিকাৰখিনি সাব্যস্ত কৰিব পাৰে। চেণ্টিনেল নিউজৰ হৈ সুশান্ত দাস, গুৱাহাটী।